আজি মই আপোনালোকৰ মাজলৈ লৈ অহা অতি সহজ আৰু কম সময়ৰ ভিতৰতে বনাব পৰা ৰেচিপিটো হৈছে তিয়হৰ খাৰ আৰু এইটো মই আজি মাছেৰে বনাইছোঁ। আচলতে এইটো দেখুৱাব লগা ৰেচিপি নহয়, সকলোৱে জানেই, তথাপিতো যদি তাৰে মাজত কোনোবাই নাজানে, যদি কোনোবা নতুন গৃহিণী হয় তেতিয়াহ'লে এই ৰেচিপিটো এনেকুৱাকৈ বনাব পাৰিব। ইয়াৰ কাৰণে আমাক প্ৰথমতে কেইটামান তিয়হ লাগিব আৰু তিয়হকেইটা মই বাকলিখিনি গুচাই ভিতৰৰ যদি পুৰত গুটি থাকে সেইখিনিও গুচাই ল'ম আৰু তাৰপিছত মিহিকৈ কাটি লৈছোঁ। আৰু যদি কোমলীয়া তিয়হ হয় তেতিয়াহ'লে গুটিবিলাক নুগুচালেও হ'ব। লগতে মই দুটা আলু লৈছোঁ, আলুটো অপশ্যনেল হয়, আলুটো মিহিকৈ কাটি ল'ব। এতিয়া মোৰ তাত অকণমান ৰৈ যোৱা সৰু সৰু মাছৰ টুকুৰা আছিল, আচলতে মাছৰ মূৰেৰে বনোৱা যায়, মই সেইখিনিয়ে লৈ লৈছোঁ। প্ৰথমতে গেছ ষ্টভ অন কৰি কেৰাহী এটা দিছোঁ আৰু কেৰাহীটো অকণমান গৰম হোৱাৰ পিছতে সৰহকৈ সৰিয়হৰ তেল দিছোঁ। তেলখিনি যেতিয়া ভালদৰে গৰম হ'ব, হালধিৰ গুড়ি আৰু নিমখ অকণমান দি মাছখিনি ভাজি ল'ব। মই মাছ ভজাখিনি বহুত বেছি দেখুওৱা নাই, কাৰণ যিহেতু সকলোৱে মাছ ভাজিব জানেই আৰু লগতে যিহেতু খাৰত এইখিনি দিয়া যাব, বহুত বেছিকৈ ভাজি ওলোৱা নাই। পুনৰ সেই একেখিনি তেলতে এতিয়া অকণমান পাঁচফোৰণ দিছোঁ, লগতে এটা শুকান জলকীয়া দিছোঁ। এতিয়া আমাক লাগিব এটা পিঁয়াজ দীঘলে কাটি লোৱা, লগতে গোটা গোটা কৰি মই বাকলি গুচাই লোৱা নহৰু অকণমান, সেইখিনি ইয়াতে দি দিছোঁ। মই খাৰত আচলতে নহৰু গোটা গোটা কৰিয়েই দিওঁ, কাৰণ আগতে যেতিয়া মায়ে খাৰ বনাইছিল তেতিয়া নহৰু এনেকুৱাকৈয়ে দিয়া দেখিছিলোঁ আৰু মই যেতিয়া নহৰুখিনি চুবোৱা যায় তেতিয়া খাবলৈ খুবেই ভাল পাওঁ, সেই গতিকে মই এনেকুৱাকৈ দি দিছোঁ। যেতিয়া পিঁয়াজখিনি ৰঙচুৱা পৰিব, কাটি থোৱা তিয়হ আৰু আলুখিনি ইয়াতে দি দিব। সোৱাদ অনুসৰি নিমখ দিব আৰু তাৰপিছত এইখিনি 3 মিনিটমান সময় হাই ফ্লেমতে লৰাই ভাজি ল'ব। তিয়হখিনি অকণমান ভাজি লোৱাৰ পিছত ইয়াতে খাৰখিনি দিব পাৰি, বা অকণমান বেছি সময় ভাজি লৈ তাৰে পিছতো খাৰখিনি দিব পাৰে। আচলতে যদি আপোনালোকৰ ঘৰৰ খাৰ থাকে কলৰ, তেতিয়াহ'লে বেছি ভাল হয়, আৰু যদি নাথাকে অকণমান ছ'ডা দিব। খাৰখিনি মই দিয়ে ল'লোঁ প্ৰথমতে, আৰু কেঁচা জলকীয়া আৰু এচামুচমান মই আদা থেতেলি লৈছিলোঁ, সেইখিনিও ইয়াতে দি দিম। আদাখিনি একেবাৰে শেষত দিবও পাৰে, মই আগতেই দি দিলোঁ। আৰু এই গোটেইখিনি এবাৰ ভালদৰে লৰাই ঢাকনি মাৰি 5-6 মিনিটমান সময়ৰ কাৰণে ৰাখি দিছোঁ। 5-6 মিনিটমান পিছত ঢাকনিখন গুচাই লৈছোঁ আৰু এতিয়া তিয়হ আৰু আলুখিনি মই অকণমান হেতাৰে এনেকুৱাকৈ ভাঙি দিছোঁ। যিহেতু এইখিনি সিজিয়ে গৈছে, সেই গতিকে মই অকণমান এনেকুৱাকৈ ভাঙি দিয়ে ইয়াতে মাছখিনি দি দিম। আৰু যদি মাছৰ মূৰ হয় তেতিয়াহ'লে আপোনালোকে ভাঙি দিব পাৰে খাৰত, তেতিয়া খাবলৈ ভালে লাগে, কিন্তু যিহেতু এইখিনি বহুত বেছি মূৰ নাই ইয়াতে, অকণমান সৰু সৰু মাছৰ টুকুৰা আছে, সেই গতিকে মই ভাঙি দিয়া নাই। এতিয়া পুনৰ মই 5 মিনিটমান সময়ৰ কাৰণে ঢাকনি লগাই দিছোঁ। পানী বহুত বেছি নাই, সেই গতিকে আৰু এইখিনি হৈও গৈছে। একেবাৰে শেষত 2 মিনিটমান সময়ৰ কাৰণে এইখিনি হাই ফ্লেমতে উতলিব দিছোঁ আৰু তাৰপিছত গেছ ষ্টভ অফ কৰি দিছোঁ। আৰু এয়া খোৱাৰ বাবে ৰেডি হৈ গ'ল মাছেৰে বনোৱা তিয়হৰ খাৰ। যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ, ধন্যবাদ।